নমস্কাৰ জনাই আপোনালোকক নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টোত লৈ আহিছোঁ এটা ঘৰ বনাবলৈ কি কি বিশেষ প্ৰয়োজনীয় সকলো কথা বিৱৰি আলোচনা কৰিম। প্ৰথমে ঘৰটো আৰম্ভ কৰাৰ আগতে আপোনালোকক লাগিব এখন ড্ৰয়িং। আজি এনেকুৱা এখন ড্ৰয়িং লৈ আহিছোঁ, ভিডিঅ'টো শেষলৈ চাই তেতিয়াহে বুজি পাব। আহক আৰম্ভ কৰোঁ। ঘৰটো দীঘল 35 ফুট, পথালি 26 ফুট, চৈধ্যশ 10 স্কোৱাৰ ফুট ঘৰটো টোটেল ভিটি স্কোৱাৰ। দুটা বেডৰুম, কিটচেন, ড্ৰয়িং ৰুম, লেট্ৰিন। গাঁতৰ চাইজ 6 ফুট দ, 5.5 ফুট বহল। ডি পি চি 5 ইঞ্চি, টিভি ঢালাই 4 ফুট × 3 ফুট, 16×14, এল চাইজ 3 ফুট 2 ফুট, ৰথৰ চাইজ 16 mm, ৰিং ৰথৰ চাইজ 8 mm, ফ্ৰণ্ট চাইড ষ্টেপ, ইয়াত গ্ৰিল আৰু এখন মেইন ডোৰ। প্ৰথমে ড্ৰয়িং ৰুম 12×13, চিধা গৈ কৰিডৰ 3 ফুট বহল প্লাছ লেট্ৰিন। ডাইনিং ৰুম 12×10 প্লাছ কিটচেন 10×5 ফুট, বেডৰুম 13×12 ফুট প্লাছ লেট্ৰিন 8×5 ফুট, বেডৰুম 13×12 ফুট। ঘৰটোত মেইন খুঁটা হ'ব টোটেল 12 পিচ। ঘৰটোৰ ভেটি চাইজ 35×26 ফুট, খিৰিকী হ'ব 4খন 4 পাল্লাৰ, কিটচেনত 2 পাল্লাৰ, চেটাৰিঙত 8 ইঞ্চি × 8 ইঞ্চি, ৰথৰ চাইজ 8 mm × 10 mm, ভীমৰ ৰথৰ চাইজ 16 mm × 12 mm প্লাছ কেং। ভিডিঅ'টো কেনে লাগিলে জনাবলৈ নেপাহৰিব। ভিডিঅ'টো যদি ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব। ধন্যবাদ।